ভয় লাগিছে সেইবাবে আমি আত্মসমৰ্পণ কৰিছো এই মন্তব্য অপৰাধীৰ এই মন্তব্য নকল খুন বেপাৰীৰ এই মন্তব্য নকল টকা বেপাৰীৰ আনন মিশ্ৰয় লক্ষীমপুৰৰ এছপি হিচাপে দায়িত্বভাৰ গ্ৰহণ কৰিলে তাৰ পাছতে তেওঁ প্ৰস্তুত কৰিলে এখন দীঘলীয়া তালিকা সেই তালিকাখনত থকা প্ৰতিটো অপৰাধীৰ বিৰুদ্ধে অভিযান আৰম্ভ কৰিলে আনন মিশ্ৰয় আৰু আনন মিশ্ৰৰ ভয়ত ইটোৰ পাছত সিটো অপৰাধী আহি ভিৰ কৰিলেহি থানাত প্ৰতিটো অপৰাধীৰ এটাই মন্তব্য আনন মিশ্ৰলৈ ভয় লাগিছে এনকাউণ্টাৰলৈ ভয় লাগিছে সেইবাবে আমি নেগুৰ পেলাইছোঁ সেইবাবে আমি আত্মসমৰ্পণ কৰিছোঁ জুনমণিৰ আবাহৰ ঘটনাটো সংঘটিত হ'ল তাৰ পাছতেই পোহৰলৈ আহিল নকল সোণৰ প্ৰসংগ নকল সোণ চক্ৰৰ লগত জড়িত থকা এখন দীঘলীয়া তালিকা ৰাজহুৱা কৰিলে হাছিনা বেগম নামৰ এগৰাকী মহিলাই হাছিনা বেগমে বিস্ফোৰণ ঘটালে নকল সোণৰ বাবেই জুনমণি ৰাভাক হত্যা কৰা হ'ল বুলি নকল সোণ বেপাৰীৰ চক্ৰই জুনমণি ৰাভাক হত্যা কৰিলে বুলি মন্তব্য আগবঢ়ালে টাইম এইটৰ ষ্টুডিঅ'ত হাছিনা বেগমে তাৰ পাছতেই খলকণিৰ সৃষ্টি হ'ল তোলপাৰ লাগিল সমগ্ৰ ৰাজ্যত আৰু লখিমপুৰত এছ পি হিচাপে দায়িত্বভাৰ গ্ৰহণ কৰিলে আনন মিশ্ৰই আনন মিশ্ৰ উপস্থিত হোৱাৰ পাছতেই আৰম্ভ হ'ল একশ্যন আৰু কেমেৰাৰ আগত অপৰাধীৰ মন্তব্য আনন মিশ্ৰৰ ভয়তেই আমি আত্মসমৰ্পণ কৰিছোঁ সিংহম ইজ বেক টাইগাৰ ইজ বেক এই কথা দুষাৰ যেন সঁচাকৈয়ে হ'ল ৰাইজে আশা কৰিছিল আনন মিশ্ৰৰ পৰা ৰাইজে আস্থাত লৈছিল আনন মিশ্ৰক ৰাইজৰ আস্থা যেন ৰাখিছে আনন মিশ্ৰ আমি পুনৰ কৈছোঁ অপৰাধীৰ এটা মন্তব্য অপৰাধীয়ে কেমেৰাৰ আগত মুখ খুলিছে তেওঁলোকে কৈছে যে আনন মিশ্ৰৰ ভয়তেই আমি আত্মসমৰ্পণ কৰিছোঁ ইমান দিনে তেওঁলোক জালত পৰা নাছিল তেওঁলোকে বছৰ বছৰ ধৰি নগৰ নকল সোণ আৰু নকল টকাৰ ব্যৱসায় কৰি আহিছিল কলা ব্যৱসায় চলাই আহিছিল কিন্তু ইমান দিনে আৰক্ষীৰ জালত পৰা নাছিল আনন মিশ্ৰ লখিমপুৰত যোৱাৰ লগে লগেই আনন মিশ্ৰই লখিমপুৰৰ এছ পি হিচাপে দায়িত্বভাৰ গ্ৰহণ কৰাৰ পাছতেই তিনিদিনতেই একশ্যন ৰিয়েকশ্যন আৰম্ভ হৈ গ'ল প্ৰতিটো অপৰাধীয়ে আহি ভিৰ কৰিলেহি থানাত আৰু কেমেৰাৰ আগত মন্তব্য কৰিলে আনন মিশ্ৰৰ ভয়ত আমি আত্মসমৰ্পণ কৰিছোঁ আনন মিশ্ৰৰ এটা মন্তব্য আছিল অপৰাধীয়ে নিজে নিজে আমাৰ ওচৰলৈ আহক আমি যদি অপৰাধীৰ ওচৰলৈ যাবলগীয়া হয় তেন্তে কিন্তু কথা বেয়া হ'ব আৰু সেই মন্তব্যটোৰ পাছতেই এতিয়া থৰহৰি কম্পমান কঁপনিৰ সৃষ্টি হৈছে অপৰাধ সাম্ৰাজ্যত আৰু ইটোৰ পাছত সিটো অপৰাধী আহি আত্মসমৰ্পণ কৰিবলৈ বাধ্য হৈছে আমি জনাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ আনন্দ মিশ্ৰ ছাৰৰ বাবে আমি আত্মসমৰ্পণ কৰিছোঁ আনন্দ মিশ্ৰ ছাৰলৈ ভয় লাগিছে বুলি মাফিয়াৰ মন্তব্য আনন্দ মিশ্ৰ ছাৰলৈ ভয় লাগিছে বুলি মাফিয়াৰ মন্তব্য আজিও এজন এজনকৈ অপৰাধীয়ে আহি আত্মসমৰ্পণ কৰিছে নকল সোণ বেপাৰী নকল টকা বেপাৰী নিজে নিজে আহি ধৰা দিছেহি থানাত আমি জনাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ লখিমপুৰত এতিয়া থানাই থানাই কেৱল সোণ বেপাৰী নকল সোণ বেপাৰী আৰু নকল টকাৰ বেপাৰী আনন্দ মিশ্ৰৰ ভয়ত কঁপিছে মাফিয়া আমি জনাইছোঁ আহিছে শরিফুল আলী শরীয়ত আলী সুরজ আলী মফিদুল ইসলাম শরিফুল শরীয়ত মফিদুল সুরজ হাবিজুল ইসলামকে ধরে বহুকেইটা নকল খুনের ব্যাপারী এটা থানালে আহিছে আনন্দ মিশ্র সারলে ভয় লাগিছে সাংবাদিককে কৈছে যে আনন্দ মিশ্র সারলে মোৰ আমার ভয় লাগিছে সেইবাবে আমি আত্মসমর্পণ কৰিছোঁ এজন এজনকৈ এতিয়া থানাত ভিৰ কৰিছে এই অপৰাধীয়ে নকল খুনের কলা ব্যাপারী নকল টকাৰ বেপাৰী এতিয়া ভিৰ কৰিছেহি লখিমপুৰৰ একাধিক থানাত নিজে নিজে আহি দিছেহি ধৰা লখিমপুৰত এতিয়া প্ৰত্যেকখন থানাত নকল সোণ বেপাৰী নকল টকাৰ লগত জড়িত ব্যক্তি কিয়নো তেওঁলোকে এতিয়া ভয় কৰিছে ৰিয়েল টাইগাৰলৈ আনন্দ মিশ্ৰৰ ভয়ত এতিয়া শরিফুল শরীয়ত সুরজ মফিদুলে কৰিছে আত্মসমৰ্পণ প্ৰথমে আত্মসমৰ্পণ কৰিলে আবু শহীদে আবু শহীদৰ পিছত আন চাৰিটা অপৰাধীৰ আত্মসমৰ্পণ আৰু নিশাটোৰ ভিতৰতেই দহটাতকৈও অধিক অপৰাধীৰ আত্মসমৰ্পণ আৰু আজিৰ দিনটোতো ইটোৰ পাছত সিটো অপৰাধী আহি ভিৰ কৰিছে এই থানাত আনন্দ মিশ্ৰৰ ভয়ত আত্মসমৰ্পণ এনকাউণ্টাৰৰ ভয়ত আত্মসমৰ্পণ কৰিছে আমি জনাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ জুনমণি ৰাভাৰ ঘটনা সংঘটিত হ'ল তাৰ পাছতেই পোহৰলৈ আহিল নকল টকাৰ নকল সোণৰ সাম্ৰাজ্যৰ কথা তাৰ পাছতেই একশ্যন আৰম্ভ কৰিলে আনন্দ মিশ্ৰই লখিমপুৰৰ দায়িত্বভাৰ গ্ৰহণ কৰিয়েই তেওঁ এখন দীঘলীয়া তালিকা প্ৰস্তুত কৰিলে ডেৰশজনীয়া এখন তালিকা তেওঁ প্ৰস্তুত কৰিলে অপৰাধীৰ এখন তালিকা সেই তালিকাখনৰ মতে তেওঁ অভিযান আৰম্ভ কৰিলে কিন্তু অভিযান তেওঁ
চলাবলৈ লওঁতে লোৱাৰ প্ৰাক্ষণতে অপৰাধীয়ে নিজে আহি ধৰা দিছে এই থানাত। আমি জনাইছোঁ নকল খুন আৰু নকল টকা বেপাৰীৰ পৰা এতিয়া মুক্ত হ'ব লখিমপুৰ। যি পণ লৈছিল আনন্দ মিশ্ৰই সেই কথামতেই যেন তেওঁ কাম কৰিছে। আমি পুনৰ জনাইছোঁ ইটোৰ পাছত সিট অপৰাধী আহি পেলাই এতিয়া থানা ভিৰ কৰিছেহি। আমি দেখুৱাইছোঁ দৃশ্যাংশ, টাইম এইটৰ কেমেৰাত বন্দী হৈছে কেতবোৰ এক্সক্লুচিভ দৃশ্য। এয়া থানাৰ ভিতৰত অপৰাধী, ইটোৰ পাছত সিটোৰ অপৰাধী থানাৰ ভিতৰত। কাৰ নাম ল'ব এখন দীঘলীয়া তালিকা, নাম লৈ শেষ কৰিব নোৱাৰা এখন তালিকা। এতিয়া থানাৰ ভিতৰত, থানাৰ বাহিৰত, চাৰিওফালে অপৰাধী, এটা এটা অপৰাধীয়ে ভিৰ কৰিছে এই থানাত। আমি দৃশ্যাংশ দেখুৱাইছোঁ, অপৰাধী মুক্ত হ'ব এতিয়া লখিমপুৰ। এয়া থানালৈ সোমাই গৈছে ইটোৰ পিছত সিটো অপৰাধী। জোনমনি ৰাভাৰ ঘটনাৰ পাছতেই এওঁলোকৰ সাম্ৰাজ্য, এওঁলোকৰ যি কাৰবাৰ, সেই কাৰবাৰ পোহৰলৈ আহিছে। এতিয়া আত্মসমৰ্পণ কৰিবলৈ এনকাউণ্টাৰৰ ভয়ত, প্ৰাণৰ ভয়ত এতিয়া সোমাই গৈছে থানালৈ, সোমাই গৈছে অপৰাধীকেইটা। আমি দেখুৱাইছোঁ দৃশ্যাংশ, টাইম এইটৰ কেমেৰাত বন্দী হৈছে। আমি পুনৰ কৈছোঁ, আনন্দ মিশ্ৰৰ ভয়ত এতিয়া কম্পমান অপৰাধ সাম্ৰাজ্য। কিমান দিনৰ কৰি আছিলে? তাৰপৰা এতিয়া কি কাৰণে আহিলে? আজি আত্মসমৰ্পণ কৰিলে? এতিয়া ছাৰে কৈছে তিনি বছৰ, চাৰি বছৰ, পাঁচ বছৰ আগতো যিবিলাক কৰিছে। এইটো কেনেকে কৰে মইতো নাজানো, ঘূৰিছিলো তুমি ৰাজ, মানে আগতে জড়িত আছিলে? কিমান দিনৰ কৰি আছিলে? তিনি চাৰি বছৰ আগত কৰিছিলো। তাৰপৰা এতিয়া কি কাৰণে আহিলে? আজি আত্মসমৰ্পণ কৰিলো? এতিয়া ছাৰে কৈছে তিনি বছৰ, চাৰি বছৰ, পাঁচ বছৰ।